হয়নিশ্চিত ক'বলৈ বা চাৰিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে এই ভাগত অনুষ্ঠিত হৈছিলে মহাশিৱৰাত্ৰি। আৰু মহাশিৱৰাত্ৰিয়ে যি অন্তিমটো দিন আৰু অন্তিমটো দিনতো বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ পৰিলক্ষিত হৈছে। সতীৰ্থ দীপজ্যোতি আছে, দীপজ্যোতি দেখাব জনা যাইছে কিদৰে এই শিৱদৌলত অকণমান ভক্ত আহিছে, ভক্ত আহি এইদৰে বাবা ভোলানাথৰ চৰণত আশীৰ্বাদ পৰিলক্ষিত হৈছে। আৰু এই যি শিৱৰাত্ৰি, শিৱৰাত্ৰি উদযাপনৰ ক্ষেত্ৰত শিৱসাগৰ জিলা প্ৰশাসনে অহৰ্নিশে চেষ্টা কৰি আছে যাতে সুচাৰুৰূপে পালন হয়, তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিটো বিভাগ, আৰক্ষী বিভাগেই হওক বা প্ৰচাৰ বিভাগেই হওক বা চিকিৎসা বিভাগে হওক, সকলো বিভাগেই, এই অসামৰিক বিভাগে, সকলো বিভাগে এই যি শিৱৰাত্ৰি উদযাপনৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াইছে। আমি দেখাইছোঁ আমাৰ লগতে উপস্থিত আছে আৰক্ষী বাহিনীৰ লোকসকল, আমি তেওঁলোকক জানিবলৈ চেষ্টা কৰিম কেনেধৰণে এইকেইদিন তেওঁলোকে সহযোগিতা আগবঢ়াইছিলে এই শিৱৰাত্ৰিত, কেনেধৰণে সহযোগিতা আগবাঢ়িছিলে শিৱৰাত্ৰিত। আমি শিৱসাগৰ থানাৰ 135খন পঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী আছে। শিৱসাগৰ জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ৰ পৰামৰ্শ মতে আমি প্ৰতি নগৰে চহৰে থকা গাঁওৰক্ষী বাহিনীসকল মোতায়েন কৰা হৈছে আৰু যোৱা 28 তাৰিখৰ পৰা আজিৰ পৰিৱেশ সকলো গাঁওৰক্ষী বাহিনী বিষয়ববীয়াত উপস্থিত হৈ বিভিন্ন ঠাইৰ পৰা ভক্ত সমাগম আৰু বহু জনগণ সমাৱেশত আমাৰ গাঁওৰক্ষী বাহিনীসমূহে নিজৰ দায়িত্ব পালন কৰি আহিছে। আমি আগলৈও শিৱসাগৰ আৰক্ষীৰ বাহিনী নিৰ্দেশ মতে আমি গাঁওৰক্ষী বাহিনীৰ সকলো কাৰ্য পৰিচালনা কৰিম। শিৱসাগৰত এতিয়া লাখ লাখ ভক্তৰ আগমন ঘটিছে, ৰাতি 1-1.5-2 বজাৰ পৰ্যন্ত ভক্তগণৰ সমাগম ঘটিছে। বিভিন্ন সময়ত আমাৰ গাঁওৰক্ষী বাহিনীৰ বিষয়ববীয়াসকলে নিজৰ দায়িত্ব কৰ্তব্য নিষ্ঠা সহকাৰে পালন কৰিছে। এনেদৰেই আমি জানিব দিছে, ক'ব লাগিব শিৱৰাত্ৰি বুলি ক'লেই এক আৱেগ, আৰু শিৱৰাত্ৰি বুলি ক'লেই শিৱসাগৰত এক আৱেগ আছে। আৰু সেই পূৰ্বৰ ৰাজত, আহোম ৰাজত্ব কালৰ পৰা এই শিৱৰাত্ৰি যুগ যুগে ধৰি চলি আহিছে। আৰু এবাৰ তেনে পৰিৱেশ যিহেতু চাৰিদিনীয়া বিস্তৃত কাৰ্যসূচী শিৱসাগৰত অনুষ্ঠিত কৰা হৈছিল মহাশিৱৰাত্ৰি, আৰু এই শিৱৰাত্ৰিত যিহেতু বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে, এই ভক্তসকলক সেৱাৰ্থে নিয়োজিত হৈ আছিল প্ৰতিটো শিৱসাগৰ জিলা প্ৰশাসনৰ প্ৰতিটো বিভাগ, চিকিৎসা বিভাগে হওক, অসামৰিক বিভাগে হওক, গাঁওৰক্ষী বাহিনী হওক, আৰক্ষী লোকসকলে হওক, যান বাহন লোকসকল সকলে নিজৰ কৰ্তব্য কৰ্মৰত হৈ আছিল। আৰু আমি দেখালোঁ কিদৰে শিৱসাগৰ শিৱৰাত্ৰিৰ পৰিৱেশ